क्या मतलब है इसका? पहले रिजाइन करें, उसको हटाएं पद से। আৰু অন্য খবৰৰ মাজলৈ আহিছো। প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানৰ বাবে ৰংঘৰত ব্যৱহাৰ কৰা প্ৰজেক্টৰ আৰু লেজাৰ শ্বক লৈ শিৱসাগৰত প্ৰতিক্ৰিয়া। প্ৰজেক্টৰৰ জৰিয়তে ধৰ্মীয় চিহ্নৰ প্ৰতিফলন ঘটোৱাৰ অভিযোগ তুলিছে একাংশ লোকে আৰু এই সন্দৰ্ভত বিধায়ক অখিল গগৈৰ ওচৰৰ বিষয়টো আপত্তিজনক বুলি অভিযোগ দিছে শিৱসাগৰৰ সচেতন মহলে। এই ক্ষেত্ৰত বিধায়ক অখিল গগৈয়েও ছচিয়েল মিডিয়াৰ জৰিয়তে তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। জাতীয় সম্পদ এটাত চৰকাৰে জাতিৰ স্বাভিমানত আঘাত আনিব পৰা কোনো কাম নকৰিলে ভাল বুলি উল্লেখ কৰিছে বিধায়কগৰাকীয়ে। তেওঁ এটা পোষ্ট দিছে আৰু প্ৰধানমন্ত্ৰী মন কী বাত অনুষ্ঠানৰ বাবে ৰংঘৰ ব্যৱহাৰ কৰা প্ৰজেক্টৰ আৰু লেজাৰ শ্বক লৈ শিৱসাগৰত এনেধৰণে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সচেতন মহলে প্ৰতিক্ৰিয়া আগবঢ়াইছে আৰু তেওঁলোকে অখিল গগৈকো জনাইছে। অখিল গগৈ বিধায়কগৰাকীয়ে এটা ফেচবুক পোষ্ট দিছে। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি।